কবিতাৰ শিৰোনাম যৌৱন। কবি ৰীমা দেৱী। আবৃত্তি ডিম্পী কলিতা। সপোনে যেতিয়াই পাহি মেলে, তেতিয়াই যৌৱন আহে গাভৰু দেহালে। সপোনে যেতিয়াই পাহি মেলে, তেতিয়াই যৌৱন আহে গাভৰু দেহালে। যৌৱন হ'ল সোণালী আঘোণ, সেই আঘোণতে তোমাক বিচাৰি পাওঁ ভৰপক পথাৰতে। পুৱাৰ ৰ'দ মূৰত লৈ ফুলীয়া হোৱা তোমাৰ মুখখনি যেতিয়াই দেখোঁ, মেঘেও যেন লাজ লাজকৈ ভেলিতি ঢাকি ধৰে। মেঘেও যেন লাজ লাজকৈ বেলিতি ঢাকি ধৰে। তেতিয়াই সৰি পৰে টোপ টোপকৈ প্ৰেমৰ ঘামবোৰ। তেতিয়াই সৰি পৰে টোপ টোপকৈ প্ৰেমৰ ঘামবোৰ। তোমাৰ মোৰ দুয়োৰে বুকুৰ ভাঁজতে। ধন্যবাদ।